নমস্কাৰ মোৰ এটি নতুন মিনি ব্লগলৈ আজিৰ এটি বিশেষ দিন কাৰণ আজিৰ পৰাই আমাৰ অসম সাহিত্য সভা দুহেজাৰ পঁচিছ আৰম্ভ আৰু আমি ইয়াৰে ষ্টুডেণ্ট বাবে আমাক ভলেণ্টিয়াৰৰ ডিউটি দিয়া হৈছে আৰু এয়া আমি বিজ্ঞান মেলাত আৰু এইফালে ছাত্ৰ ছাত্ৰীসকলৰ চিত্ৰাংকণ প্ৰতিযোগিতা চলি আছে আৰু ইয়াত ইণ্ডিয়ান আৰ্মীৰ পৰা বিভিন্ন অস্ত্ৰ প্ৰদৰ্শন কৰা হৈছে এইফালে আকৌ নিমালিকাৰ্গ ৰেফিনাৰী আৰু আনফালে অসম কৃষি বিশ্ববিদ্যালয় আৰু এনেধৰণে বিভিন্ন অৰ্গেনাইজেশ্যনে বিভিন্ন ধৰণৰ বস্তু প্ৰদৰ্শনী কৰিছে ডিউটি শেষ হোৱাৰ পিছত আমি খাদ্যস্থলীলৈ গ'লোঁ লাঞ্চৰ বাবে আৰু ইয়াত চাব পাৰে বহুত বেছি ভিৰ লাইনৰ মাজত থকাৰ এয়া কিছু মুহূৰ্ত আৰু ফাইনেলি এয়া আহাৰখিনি লৈ ল'লোঁ বহুত বেছি ভোক লাগিছিল বাবে আমি সকলোৱে পেট ভৰাই খালোঁ আৰু এয়া তাৰপিছত গ্ৰন্থমেলাত এপাক সুমিলোঁ